নমস্কাৰ বন্ধুসকল, আজি কবিতাটো হৈছে সপোন। মোৰ সপোনবোৰো আছিল স্বাৰ্থপৰ। তো বন্ধুসকল, কবিতাটো শুনাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু আপোনালোকৰ হোৱাটছআপ ফ্ৰেণ্ডবোৰক যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, লাইক কৰিব। কবিতাটো শুনি কেনেকুৱা পালে কমেণ্ট কৰি জনাব প্লিজ। তো কবিতা আৰম্ভ কৰিছোঁ। মোৰ সপোনবোৰো আছিল স্বাৰ্থপৰ। মোৰ সপোনবোৰকো লাগিছিল তোমাৰ এটি মিঠা হাঁহি, তোমাৰ আলসুৱা মাত। মোৰ কোনো অধিকাৰে নাছিল মোৰ সপোনবোৰতে, মাথো তুমি আৰু তুমি বিলীন হৈ আছিলা মোৰ সপোনবোৰত। যেতিয়াৰ পৰা তুমি মোৰ জীৱনত আহিছিলা, তেতিয়াৰ পৰা গঢ়িছিল সপোনবোৰে তোমাৰ প্ৰতিচ্ছবিয়ে এটি এটি তাজমহল, যাৰ শুৱনি মই ভাষাৰে ক'ব পৰা নাছিলোঁ। সঁচাই মোৰ সপোনবোৰো আছিল যে স্বাৰ্থপৰ। প্ৰেম কাহিনী